এখিনি মই কালজিরা ধুইছো আৰু কালজিরা ধুই এতিয়া ওপৰ ৰদত শুকাবলৈ আনিছো আৰু এয়া হল মেথি ভালকে ধুই পেলাই আনিছো আৰু এয়া হল জনি মই এটা মানে বনাম সেইকাৰণে শুকাবলৈ আনিছো এয়া জনি দেখুৱাই দিওঁ আপোনালোকক এয়া কালজিরা আৰু এয়া মেথি এতিয়া শুকুৱা ভালকৈ ধুই পেলাই শুকুৱাই লৈছোঁ এয়া মেথি ধুনীয়াকৈ শিলগুটি থাকে টুকি পেলাই এয়া মেথি ধুইছোঁ আৰু এয়া জনি জনি ধুবলৈ বহুত কষ্ট তলত শিলগুটি থাকে টুকুতেও বহুত কষ্ট এয়া হ'ল জনি ডলাত আৰু এয়া হ'ল কালজিরা এতিয়া শুকুৱাই দিম ভালকে শুকুৱাই দিছোঁ এতিয়া কালজিরা শুকাই গ'ল মোৰ আৰু এইখিনি মেথি কালজিরা মই ধুই শুকুৱাইছিলোঁ ভালকৈ শুকালে আপোনালোকে ভালকৈ ধুই টুকি ল'ব শিলগুটি থাকে কালজিরা শুকাই হৈ গ'ল আৰু এইখিনি হ'ল মেথি আৰু এইখিনি হ'ল জনি জনিও শুকালে শুকালে এতিয়া লৈ অলপ কেৰাহীত গৰম কৰিম কেৰাহীত গৰম কৰি পেলাই খুন্দি থ'ম মিক্সিত গুড়ি কৰি থৈ দিম আৰু ভিডিঅ'টো আপোনালোকৰ আগতে দেখুৱাম বুলি ভাবিলোঁ কাটি ল'লোঁ আৰু মই প্ৰতিটো বস্তুতে আচলতে লোহাৰ কেৰাহী ইউজ কৰোঁ লোহাৰ কেৰাহী একেবাৰে স্বাস্থ্যসন্মত আৰু সেইকাৰণে মই প্ৰতিটো বস্তুতে লোহাৰ কেৰাহী এতিয়া লোহাৰ কেৰাহী পাতি ল'লোঁ অলপ গৰম হ'বলৈ দিছোঁ এপোৱা হেৰি মেথি মই ইয়াক অকণমান হিট হ'বলৈ ভাজিম বেছি নহয় অলপ হিট হ'বলৈ দিম বেছি অকণমান গৰম হ'বলৈ তিতা হ'ব বেছি ভাজি পেলালে তিতা হ'ব হ'লেই অলৰেডি এই হৈ গ'ল এতিয়া মই ঠাণ্ডা হ'বলৈ দিছোঁ একেবাৰে মানে গৰমে গৰমে মিক্সিত নিদিওঁ জনি এয়া হ'ল জনি জনি মই একশ গ্ৰাম হয় একশ গ্ৰাম মাত্ৰ গৰম এটা হ'বৰ কাৰণে অকণমান ভাজিম যাতে নহ'লে দেই যাব পটককৈ দুই মিনিটো নহয় বেছি ভাজিলে তিতা হৈ যাব হৈ গ'ল এয়া মই ঠাণ্ডা হ'বলৈ দিছোঁ কালজিরা পঞ্চাছ গ্ৰাম মই দিছোঁ জাষ্ট অলপ এটা হিট হ'বলৈ অকণমান গৰম হ'বলৈ দিছোঁ দেই বেছি দিলে তিতা হ'ব আৰু এয়া হৈ গ'ল মোৰ কালজিৰা মিক্সিত একেলগতে মেথি এপোৱা অকণমান কমিলে পিছে এয়া জনি একশ গ্ৰাম আৰু কালজিৰা পঞ্চাছ গ্ৰাম একেলগতে মই গুড়া কৰি থ'ম মিক্সিত বটি পেলাই থৈ দিম এইখিনি মোৰ পিচি হৈ গ'ল এতিয়া মই ইয়াত কাঁহী থ'ম মই পিচি ল'লোঁ আৰু পিচি এতিয়া মই সুমুৱাই থ'ম মোৰ ইমান গেছৰ প্ৰব্লেম হয়
সেইকাৰণে এয়া আচলতে মোৰ আইডিয়া নহয় দেই, মই DY365ত পংকজ পাঠক সেই এয়া ইয়াৰ বিষয়ে দিছিলে, মানে এই বিষয়ে দিছিলে, তেতিয়া আমি বনাই পেলাই খাইছিলোঁ আৰু তেতিয়া পায়খানাও খোলোচা হয়, লেট্ৰিনটো খোলোচা হয় আৰু গেছো নাইকিয়া হয় আৰু খুবেই পাতল পাতল লাগে গাটো আৰু খুব গেছ ওলাই থাকে, তেতিয়া মাজে মাজে খাইছিলোঁ আৰু আৰু গেছৰ পিলবোৰ খাওঁ, হজমি ধৰক আপোনাৰ দৰৱ বেলেগ দৰৱ খাওঁ, গাটো খুব বেয়া লাগে। তাৰপিছতে পৰিমাণটো মাজতে বহুত দিন এক বছৰমান বনোৱা নাছিলোঁ, পাহৰি গ'লোঁ, মোৰ বাইদেউক আকৌ সুধি ল'লোঁ, সুধি লৈ পেলাই বাইদেউ ক'লে যে 250 গ্ৰাম মেথি, 100 গ্ৰাম জনি আৰু 50 গ্ৰাম কালজিৰা একেলগতে আপোনালোকে এয়া বনাই লৈ পেলাই প্ৰিজাৰ্ভ কৰি থৈ দিব আৰু সেয়া আৰু আপোনালোকে গুগলত চাৰ্চ কৰি পাব আৰু আপোনালোকৰ আগত মই দেখুৱালোঁ, মই বনাই মাজে মাজে খাওঁ আৰু কেতিয়াবা পাহৰি যাওঁ, এতিয়া বনাইছিলোঁ কাৰণে আপোনালোকৰ আগত দেখুৱালোঁ আৰু এইখিনি মই এতিয়া ভৰাই থ'ম। আৰু যদিহে ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে আপোনালোকে জৰুৰ কমেণ্ট কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। সৰু সৰু ভিডিঅ' দিওঁ। আকৌ আপোনালোকক ক'লোঁ যে মেথি 250 গ্ৰাম, 50 গ্ৰাম 250 গ্ৰাম নিদি আপোনালোকে 225 গ্ৰামো দিব পাৰে আৰু জনি 100 গ্ৰাম আৰু কালজিৰা 50 গ্ৰাম ভালকৈ ধুই পেলাই ৰ'দত শুকুৱাই লৈ অকণমান বেছি গৰম নকৰিব, বেছি গৰম কৰিলে তিতাৰ ভাৱ এটা আহি যাব, বেয়া হৈ যাব আৰু ইয়াৰ গুণাগুণটো নাইকিয়া হৈ যাব। অকণমান গৰম কৰি পেলাই আৰু আপোনালোকে এইখিনি মিক্সিত গুড়ি কৰি ভৰাই থ'ব আৰু মাজে মাজে আপোনালোকে গেছ হ'লে খাই থাকিব, বিষৰ কাৰণেও ভাল আৰু স্বাস্থ্যটো অকণমান গাটো পাতল পাতল লাগে, একো অপকাৰ নকৰে, খালি বেছি নাখাব দেই। প্ৰতিটো বস্তুৰে এটা বেছিটো, প্ৰতিটো বস্তুৰে বেয়া হয়, যিমান ভাল গুণ আছে সিমান বেয়া গুণো আছে, কাৰণ সদায় বেছিটো সদায় স্বাস্থ্যৰ কাৰণে বেয়াই মানে আপোনাৰ গুণ দিয়ে, মানে এফেক্ট এটা কৰে, সেইটো কাৰণে যিমান ভাল সিমান বেয়া, অতিৰিক্ত পৰ্যায়ে প্ৰতিটোৱে বেয়া হয়, সেইকাৰণে এক চাহ চামুচ নাখালোঁ, তাৰ কমটি পৰিমাণে তুলসীও মই চব চাহৰ লগত খাবলৈ এইবিলাক কাটি কাটি থৈছোঁ, লগতে খুবেই হাৰ্বেল ইউজ কৰোঁ কাৰণ আজিকালি প্ৰতিটো বস্তুতে মানে ঔষধ দিয়া থাকে, সেইকাৰণে চাহত দিয়া তুলসী ফুলবিলাকো পেলাই নিদিওঁ। তেতিয়া ভিডিঅ'টো জৰুৰ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। যে 250 গ্ৰাম মেথি, 100 গ্ৰাম জনি আৰু 50 গ্ৰাম কালজিৰা, আপোনালোকে ভাত খোৱাৰ আধা ঘণ্টাৰ পিছত একদম লেবেল কৰি ল'ব, সৰু চাহ চামুচেৰে লেবেল কৰি ল'ব, লেবেল কৰি লৈ পেলাই ভাত খোৱাৰ আধা ঘণ্টাৰ পাছত আপোনালোকে খাই দিব। আৰু যদিহে কিছুমানৰ বেছিকৈ গেছ থাকে তেতিয়াহ'লে ৰাতি ভাত খোৱাৰ আধা ঘণ্টাৰ পিছত খাব। এয়া হ'ল কুহুমীয়া পানী এগিলাচ, কুহুমীয়া পানী এগিলাচ ল'ব, এগিলাচ লৈ একদম লেবেল কৰি সৰু চাহ চামুচেৰে এক চামুচ গুলি লৈ আপোনালোকে ভাত খোৱাৰ আধা ঘণ্টাৰ পিছত যদি পাৰে, যদি মুখৰ সোৱাদৰ কাৰণে ক'লা নিমখ অকণকো দি ল'ব পাৰে, ক'লা নিমখ অকণমান দি ল'ব পাৰে, একদম গেছ নাইকিয়া হৈ যায়, গেছটো একদম ভাল হৈ যায়। মোৰ খুব গেছৰ প্ৰব্লেম আছে কাৰণে আপোনাৰ খাওঁ, ভালকৈ গুলি লৈ আপোনালোকে ভালকৈ গুলি লৈ ভাত খোৱাৰ আধা ঘণ্টাৰ পিছত আপোনালোকে খাই দিব। একদম সৰু চাহ চামুচ ল'ব দেই, সৰু চাহ চামুচৰ ল'ব, সৰু চাহ চামুচেৰে লেবেল কৰি ল'ব আৰু ভাত খোৱাৰ আধা ঘণ্টাৰ পিছত খাই দিব। এটা হৈ গ'ল দুপৰীয়া, এতিয়া মই খাম। মোৰ দুপৰীয়া আধা ঘণ্টা হৈ গ'ল, আধা ঘণ্টা হৈ গ'ল, এতিয়া মই এইগিলাচ আৰু অকণমান পানী দি পেলাই খাম, মানে কুহুমীয়া পানী। গৰম দিন হ'লে আপোনালোকে ঠাণ্ডা পানীটো খাব পাৰে, কিন্তু কুহুমীয়া পানী দিলে ভাল হয় আৰু। আৰু যদি অকণমান মুখৰ সোৱাদৰ কাৰণে অকণমান ক'লা নিমখ চুটকি দি ল'ব পাৰে, প্ৰথম দিনাখন আপোনালোকৰ একেবাৰে গেছটো মানে লেট্ৰিন হৈ যাব, হৈ বৰ বেছিকৈ লেট্ৰিনো হ'ব পাৰে, ভয় নাখাব আৰু আপোনালোকে ৰেগুলাৰ খাওক, ইয়াৰো ভাল ৰিজাল্ট পাব। আপোনালোকে প্ৰিজাৰ্ভ কৰি থ'ব আৰু এগিলাচ কুহুমীয়া পানীৰ লগত এক চাহ চামুচ একেবাৰে লেবেল কৰি লৈ পেলাই ভাত খোৱাৰ আধা ঘণ্টাৰ পিছত খাব, খুবেই ভাল লাগিব, গেছটো ভাল লাগিব
আৰু মেথিটো হৈছে আপোনাৰ সুগাৰৰ কাৰণে ভালেই আৰু জনিয়েটো হজম কৰে বাকী কালজিৰাটো জানি কালজিৰা চুলি তুলিৰ কাৰণে ভালেই আৰু এখিনি খালে হজম হ'ব আৰু পায়খানাটো খুলুচা হ'ব আপোনাৰ গাটো পাতল পাতল লাগিব মোৰ মানে খুব গেছৰ প্ৰবলেম আছে গেছৰ প্ৰবলেমৰ কাৰণে খাওঁ ভিডিঅ'টো চাই কেনেকুৱা পালে যদিহে ভাল পাইছে তেতিয়া জোৰ লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু এনেকৈ মই সৰু সৰু ভিডিঅ'বোৰ আপোনালোকৰ আগত দাঙি ধৰোঁ মই লগতে তুলসীৰ আগবোৰ আনি থৈছোঁ চাহৰ লগত খাবলৈ কাৰণ মোৰ প্ৰেচাৰ আছে খুব গেছ হয় সদায় মানে প্ৰেচাৰ বহুত নহয় তথাপিতো কেতিয়াবা মাজে মাজে প্ৰেচাৰ হয় আৰু গেছটো মোৰ বহুত হয় সেইকাৰণে মই খাওঁ আপোনালোকে এনেকৈ টেমাত প্ৰিজাৰ্ভ কৰি থ'ব ৰাখি থ'ব